দিনাখনি সমূহ বৈষ্ণৱে প্ৰত্যেকৰ দুৱাৰ চোতালত তুলসী গুৰিত আমাৰ বন্তি দিয়ে। এই বন্তি আকাশ বন্তি বুলি কয়। ইয়াত আমাৰ সত্ৰত তিনি গছি দিয়াই প্ৰভু ঈশ্বৰে নিজৰ নামঘৰ সন্মুখত তাত আছে গুৰু দেৱতা ৰাইজৰ এই তিনিগছ বন্তি জ্বলায়, সেই আকাশ বন্তি জ্বলায়। আনৰ প্ৰত্যেকৰে আছে আজিকালি কিছু টেকেলীয়া অভাৱত প্ৰত্যেকে আপৰ চাপৰতে দিয়ে, সেইটো আমাৰ পৰম্পৰা হিচাপে আছে। আৰু যিজনে চাকি জ্বল জ্বলায় সেইজন দিনত নাখায়, ৰাতি বইল ভাত খায়, বৰতীয়া হিচাপে দাৰি উন্নতি থাকে। এইটো আমাৰ পৰম্পৰা চলি আছে। এই পৰম্পৰা মতে চলিও থাকিব আগলৈকে, এতিয়া বৰ্তমান চলিছে আগলৈকে। এই এমাহ বন্তি প্ৰজ্বলন কৰা হ'ল সকলোৱে। এমাহ বন্তি প্ৰজ্বলনৰ অন্তত আজি আকৌ পুনৰ আৰম্ভণি যেনেকৈ কৰা হয় শেষতো সেই একেধৰণে আমাৰ শৰাই নবীজ্যোতি নামে সামৰণি কৰা হয়। নামৰ শেষত সেয়াকে সেয়া ধৰি আজি সামৰণি দিয়া হয়। ইয়াৰ পৰা আজি কাতি মাহৰ শেষ বুলি আমি ধৰা হয়। ভালো থাকবে।